বিৰোধী ঐক্য মঞ্চ ভাগ ভাগ হোৱাৰ কাৰণে কি ফলাফল লাভ কৰিলে কংগ্ৰেছে ইতিমধ্যে আপোনালোকে উপ নিৰ্বাচনৰ ফলাফলতে ওলাই গ'ল যে বিৰোধী ঐক্য মঞ্চ অবিহনে যে কংগ্ৰেছ যে সফল নহয় এইটো স্পষ্টকৈ ইতিমধ্যে ওলাই পৰিলে আপোনালোকে নিশ্চয় দেখা পালে যে বৃহৎ ভোটত যিহেতু পৰাজয় বৰণ কৰিছে কংগ্ৰেছে এটা সমষ্টিতে নহয় প্ৰায়বিলাক সমষ্টিতে বৃহৎ ভোটত যিহেতু পৰাজয় বৰণ কৰিছে হয় বোলে দুশ এশ ভোটত পৰাজয় বৰণ কৰিছে শুনিবলৈ ভাল যে দুশ এশ বদত পৰাজয় বৰণ কৰিব নালাগিছিলে এ জয়লাভ কৰিবই লাগিছিলে কবলৈ ভাল কিন্তু দহ হাজাৰ পোন্ধৰ হাজাৰ বিশ হাজাৰ এইটো কিহৰ ডিফাৰেঞ্চ আপোনালোকে নিশ্চয় প্ৰমাণ পাই গল যে দুহেজাৰ ছাব্বিছত যে কংগ্ৰেছে যে একেবাৰে যে আসন লাভ নকৰে সেইটো স্পষ্ট হৈ পৰিলে আপোনালোকে জানে যে বিৰোধী ঐক্যমঞ্চ অবিহনে যদি কংগ্ৰেছে দুহেজাৰ ছাব্বিছত যদি নিৰ্বাচন খালে মাত্ৰ নিজৰ নিজৰ আসনখনৰ কথা চিন্তা কৰিব লাগে তেওঁলোকে তেওঁলোকে বেলেগ সমষ্টিত প্ৰচাৰ চলাবৰ বাবেই নিজৰ সমষ্টিত প্ৰচাৰ চলোৱাৰ পিছতো তেওঁলোকৰ ভয় হৈ থাকিব যে জিকিম নে হাৰিম কংগ্ৰেছৰ লগত যদি অখিল গৈ যদি সহযোগ কৰে দুহেজাৰ ছাব্বিছত কিন্তু অখিল গৈ আসনখনো হয়তো তেখেতে হেৰুৱাবলগীয়া হ'ব পাৰে দুহেজাৰ ছাব্বিশত যদি কংগ্ৰেছৰ লগত যদি বিৰোধী ঐক্য মঞ্চই যদি একেলগ হৈ যদি নিৰ্বাচন খেলে তেতিয়াও বিৰোধী ঐক্য মঞ্চ কিন্তু বিশেষভাৱে সফল নহব এইকাৰণে নহ'ব কাৰণ ইতিমধ্যে বিজেপিয়ে যিখিনি কাম কৰি গল কংগ্ৰেছে সেইখিনি কাম কৰিব নোৱাৰে বুলি ইতিমধ্যে সকলোৱে জানে স্পষ্ট ভাৱে জানে যে বিৰোধী ঐক্য মঞ্চই কি কাম কৰিব কি কাম নকৰে এইটো সকলোৱে ইতিমধ্যে গম পাই গৈছে কাৰণ ইতিমধ্যে আপোনালোকে জানে যে অখিল গগৈ এখন আসনে যে বিৰোধী ঐক্য মঞ্চক যে সক্ৰিয় কৰি ৰাখিব বা বিৰোধী ঐক্য মঞ্চৰ মানুহখিনিক একগোট কৰি ৰাখিব এইটো মানে এতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি ক'ব নোৱাৰে কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে উপ নিৰ্বাচনটো একেলগ খেলে একেলগ খেলিম বুলি ইতিমধ্যে কথা দি আহিছিলে কিন্তু হঠাৎ যিহেতু কংগ্ৰেছে সলনি কৰিলে তেওঁলোকৰ স্থিতি সলনি কৰি দিলে গতিকে তাৰ ফলত কি হ'ল এতিয়া যিটো বিহালী সমষ্টি হেৰুৱালে চামগুৰি সমষ্টি হেৰুৱালে চিডলি হেৰুৱালে বঙাইগাঁও হেৰুৱালে মানে গোটেইকেইটা সমষ্টি যিটো হেৰুৱাই দিলে পাঁচটা সমষ্টিত যদি পৰাজয় বৰণ কৰে তাৰ পিছত আকৌ কংগ্ৰেছে কৈ থাকে যে আমি দুহেজাৰ ছাব্বিছত যে চৰকাৰ গঠন কৰিম আৰু কেনেকুৱা ধৰণৰ মন্তব্য কৰে হাঁহি উঠিবলগীয়া মন্তব্য নহয় জানো এইটো এটা এতিয়াও গৌৰৱ গগৈ মুখ্যমন্ত্ৰী হোৱাৰ সপোন দেখি আছে যে পাঁচ সমষ্টিত পৰাজয় বৰণ কৰাৰ পিছতো এতিয়াও মুখ্যমন্ত্ৰী হোৱাৰ সপোন দুহেজাৰ ছাব্বিছত আৰু ইতিমধ্যে আপোনালোকে জানে যে ভূপেন বৰা আৰু গৌৰৱগুৰিৰ মাজত যিটো বৃহৎ ফাট হ'ল এই ফাটটোৱে কিন্তু এটা সময়ত অপকাৰ কৰিব আপোনালোকে নিশ্চয় জানে যে দুহেজাৰ ছাব্বিছত ভূপেন বৰা ভাৰ্চেছ গৌৰৱগুৰি হোৱাৰো সম্ভাৱনা আছে এনেকুৱা ধৰণৰ পৰিস্থিতি ইতিমধ্যে গ'লগৈ এতিয়া গতিকে কংগ্ৰেছে যে দুহেজাৰ ছাব্বিছত যে বেয়াকৈ যে সাৰিব এইটো স্পষ্ট হৈ পৰিলে আজি কি কৈছে অখিল গৈ ডাঙৰীয়া সেই মন্তব্য শুনাম কাৰণ অখিল গৈ ডাঙৰীয়াই এতিয়াও কৈ আছে যে আমি একেলগে দুহেজাৰ ছাব্বিছত নিৰ্বাচন খেলিম কিন্তু এই মন্তব্য কৰাৰ পিছত যে কংগ্ৰেছৰ মানুহখিনি যিখিনি মানে কংগ্ৰেছ ইতিমধ্যে কৰি আছে তেওঁলোকে যে গৰু গগৈৰ ওপৰত বা অখিল গৈৰ ওপৰত যে সম্পূৰ্ণ যে ভৰসা তেওঁলোকৰ নাই বুলি ইতিমধ্যে স্পষ্ট হৈ পৰিলে এই ৰিজাল্টটো উপ নিৰ্বাচনৰ ৰিজাল্টে কি কৈছে আজি অখিল গৈ ডাঙৰীয়া সেই মন্তব্য আপোনাক শুনাব বিচাৰিছোঁ অসমে অসম সন্মিলিত মৰ্চাই যদি একেলগে নিৰ্বাচন খেলিলোঁহেঁতেন তেতিয়াহ'লে আমি চাৰিটা বিধানসভা সমষ্টিত জিকিব পৰা অৱস্থাত আছিলোঁ তো বিৰোধী অক্য়মঞ্চই সেই চাৰিটা বিধানসভা সমষ্টিত আমি জিকিব পাৰিলোঁহেতেন কিন্তু কংগ্ৰেছে তাতকৈ বেছি ভাল কৰিম বুলি ভাবি পাঁচটা সমষ্টিত জিকিব পাৰিম বুলি ভাবি তেওঁলোকে বিৰোধী অক্য়মঞ্চ ভাঙি দিছিলে এতিয়া কিন্তু দেখিছোঁ যে কংগ্ৰেছে ফলাফল ভাল কৰিব পৰা নাই দুৰ্ভাগ্যৰ কথা যে কংগ্ৰেছৰ এই অহংকাৰৰ কাৰণেই কংগ্ৰেছৰ এই ভিত্তিহীন যিটো স্থিতি ল'লে তেওঁলোকে সেই স্থিতিটো লোৱাৰ কাৰণেই আজি অসমত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে তেওঁলোকৰ ভিতৰুৱা সংঘাতৰ কাৰণে গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত সংঘাতৰ কাৰণে কাজিয়াৰ কাৰণে আজি পাঁচখন আসনত বিজেপিক জিকাই দিলোঁ আজি গৌৰৱ গগৈৰ অহংকাৰৰ কাৰণে পাঁচখন আসনতে আজি বিজেপি অসমত জিকি গ'ল গতিকে ইয়াৰ পৰা আমি শিক্ষা এটাই ল'ব লাগিব যে দুহেজাৰ ছাব্বিছ চনত আমি আকৌ একলগ হ'ব লাগিব বিজেপিয়ে সৰুৱাবৰ্ষলৈ আমি আটাইবিলাক ঐক্যবদ্ধ হ'ব লাগিব আৰু কংগ্ৰেছে তেওঁলোকৰ অহংকাৰ ত্যাগ কৰিব লাগিব কংগ্ৰেছে এম পি ইলেকশ্যনত অকণমান ভাল ৰিজাল্ট কৰাৰ পাছত তেওঁলোকে ভাবি লৈছিলে যে তেওঁলোক এতিয়া অপ্ৰতিদ্বন্দ্বী তেওঁলোকক কোনেও সৰুৱাব নোৱাৰিব তেওঁলোক জিকিবই বেলেগক লগত লোৱাৰ কোনো প্ৰয়োজন নাই সেই বুলি যিটো কংগ্ৰেছে ধাৰণা কৰি ল'ব খুজিছিলে সেই ধাৰণাটো যে ভুল আজিৰ ৰিজাল্টে তাকেই প্ৰমাণ কৰিলে আৰু গৌৰৱ গগৈৰ অহংকাৰৰ ওপৰত এইটো এটা বৃহৎ মই ভাবোঁ আঘাত এটা গৌৰৱ গগৈ ডাঙৰীয়াই কালি কৈছে যে আমি লুলি হোটেলত যিবিলাক মিটিং কৰি আছিলোঁ এইবিলাক ব্যৰ্থ হৈছিল লিলি হোটেলৰ মিটিং আমি কৰা নাছিলোঁ লিলি হোটেলৰ মিটিং মাতি নিছিলে কংগ্ৰেছে আমাক মাতি নিছিলে জিতেন্দ্ৰ সিঙে আমাক মাতি নিছিলে ভূপেন বৰাই মই গৌৰৱ গগৈক সুধিব খুজিছোঁ যে সঁচাকৈ জিতেন জিতেন্দ্ৰ সিং ডাঙৰীয়া আৰু ভূপেন বৰা ডাঙৰীয়াই যি বিৰোধীৰ অকমঞ্চৰ মিটিং পাতিছে তাত গৌৰৱ গগৈ সঁচাকৈ সমৰ্থন নাই নেকি নাম্বাৰ ওৱান মই এই মুহূৰ্তত ভূপেন বৰাক সুধিব খুজিছোঁ ভূপেন বৰা ডাঙৰীয়াই উত্তৰ দিয়ক আমাক যে ভূপেন বৰা ডাঙৰীয়া আপোনালোকৰ এজন নেতা কংগ্ৰেছৰ সৰ্বভাৰতীয় পৰ্যায়ৰ লিডাৰ লোকসভাৰ বিৰোধী দলৰ কংগ্ৰেছ দলৰ উপদলপতি গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে যে লিল মিটিং পাতি আছো এই মিটিং ব্যৰ্থ হৈছে সেই মিটিং লিলিত আৰু পাতিব নালাগে পাতিব লাগে কোনোবা ধাবাত বিহালীৰ ধাবাত তাৰমানে কংগ্ৰেছৰ অফিচিয়েল মিটিং এইবিলাক নাছিলে নে কি আমাক এই প্ৰশ্নৰ উত্তৰ ভূপেন বৰাই দিব লাগিব ভূপেন বৰাই যেতিয়ালৈকে এই উত্তৰ নিদিব তেতিয়ালৈকে ভূপেন বৰাৰ লগত কোনো কথা পতা নহ'ব যেতিয়ালৈকে ভূপেন বৰাই এই প্ৰশ্নৰ উত্তৰ নিদিব তেতিয়ালৈকে কেতিয়াও কংগ্ৰেছ দলৰ লগত কোনো কথা পতা নহ'ব ভূপেন বৰাই আমাক অপমান কৰিছে ভূপেন বৰাই আমাক উত্তৰ দিব লাগিব জবাব দিব লাগিব তেওঁ আমাক অপমান কৰিছে তেওঁ বাৰম্বাৰ লিলি হোটেললৈ আমাক মাতি নিছে আৰু এতিয়া তেওঁলোকৰ কেন্দ্ৰীয় নেতাই কৈছে বিৰোধী উপদলপতিয়ে কৈছে যে সেই মিটিংবিলাকত কংগ্ৰেছৰ কোনো অনুমোদন নাই নিশ্চয় অনুমোদন নাই কাৰণ সেইবিলাক ব্যৰ্থ হোৱা বুলি তেওঁ আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে আৰু মিটিংবিলাক তেওঁলোকে ধাবাত পাতিব লাগে বুলি কৈছে গতিকে এইটোৱে আমাক অপমানিত কৰিছে আৰু গৌৰৱ গগৈ এই প্ৰশ্নৰ উত্তৰ কংগ্ৰেছ দলৰ ভূপেন বৰাই আমাক যেতিয়ালৈকে নিদিব তেতিয়ালৈকে ভূপেন বৰাৰ লগত আমাৰ কোনো কথা বাৰ্তা নহ'ব